নীটৰ আওতাৰ পৰা তামিলনাডুক বাহিৰত ৰাখক। কেন্দ্ৰলৈ আহ্বান তামিলনাডুৰ মুখ্যমন্ত্ৰী এম কে ষ্টেলিনৰ। প্ৰধানমন্ত্ৰীলৈ তামিলনাডুৰ মুখ্যমন্ত্ৰীৰ পত্ৰ। বিৰোধী দলপতি ৰাহুল গান্ধীলৈ পত্ৰ ষ্টেলিনৰ। চিকিৎসা বিজ্ঞানৰ পাঠ্যক্ৰমত নামভৰ্তিৰ বাবে ৰাষ্ট্ৰজুৰি অনুষ্ঠিত হৈ অহা নীটত শেহতীয়াভাৱে ব্যাপক বিসংগতিয়ে দেখা দিছে। প্ৰশ্ন কাকত ফাদিল আৰু অনিয়মৰ অভিযোগে নীটৰ স্বচ্ছতা আৰু বিশ্বাসযোগ্যতাৰ ওপৰত প্ৰশ্ন তুলিছে। অসংখ্য লোকে আস্থা হেৰুৱাইছে নীটৰ প্ৰতি। এনে সময়তে তামিলনাডু বিধানসভাত প্ৰস্তাৱ গ্ৰহণ। তামিলনাডুত নীট প্ৰত্যাহাৰৰ প্ৰস্তাৱ। তামিলনাডু বিধানসভাই দল মত নিৰ্বিশেষে প্ৰস্তাৱ গ্ৰহণ কৰে কেন্দ্ৰীয় চৰকাৰক আহ্বান জনাবলৈ, যাতে কেন্দ্ৰই তামিলনাডুক নীটৰ আওতাৰ পৰা বাহিৰত ৰাখিবলৈ বিচৰা বিধেয়কত সন্মতি প্ৰদান কৰে। লগতে আহ্বান জনাইছে যাতে ৰাষ্ট্ৰীয় পৰ্যায়ত চয়নৰ ক্ষেত্ৰত কেন্দ্ৰই নেশ্যনেল মেডিকেল কমিশ্যন এক্ট প্ৰত্যাহাৰ কৰে। বিৰোধী দলপতি ৰাহুল গান্ধীলৈও ষ্টেলিনে পত্ৰ প্ৰেৰণ কৰিছে যাতে বিষয়টো সন্দৰ্ভত সংসদত বিৰোধীয়ে পদক্ষেপ গ্ৰহণ কৰে। ৰাষ্ট্ৰজুৰি নীট প্ৰত্যাহাৰৰ আহ্বান তামিলনাডুৰ মুখ্যমন্ত্ৰীৰ। 8 মুখ্যমন্ত্ৰীলৈ নীট প্ৰত্যাহাৰৰ পদক্ষেপৰ আহ্বান ষ্টেলিনৰ। দিল্লী, হিমাচল প্ৰদেশ, ঝাৰখণ্ড, কৰ্ণাটক, কেৰালা, পঞ্জাব, তেলেংগানা আৰু পশ্চিমবংগৰ মুখ্যমন্ত্ৰীলৈ এম কে ষ্টেলিনে আহ্বান জনাই যাতে এই ৰাজ্যসমূহৰ বিধানসভাই নীটৰ পৰিসমাপ্তিৰ বাবে বিধানসভাত সংকল্প গ্ৰহণ কৰে। নিউজ ডেস্ক ৰিপৰ্ট, এনি ভাৰত 24। এনি ভাৰত 24 উদ্যোগত এটা নতুন সংগীতৰ প্ৰতিযোগিতা আয়োজন কৰা হৈছে, য'ত মোৰ গানৰ প্ৰতিযোগিতা হ'ব। আপোনালোকে তাত প্ৰতিযোগী হিচাপে আহিবলৈ পাৰিব আৰু মোৰ ফালৰ পৰা আন্তৰিক শুভকামনা জনাইছোঁ। আৰু অনুষ্ঠানটোৰ নাম হৈছে গানে কি আনে। সকলোকে মৰম জনাইছোঁ, সকলোৱে আহক, ইয়াত অংশগ্ৰহণ কৰক। থেংক ইউ ভেৰি মাছ, লাভ ইউ। আপোনাৰ ঘৰখন আৰু অফিচ চালে চকুৰুৱাকৈ সজাওক। আজি আহক সকলো ধৰণৰ অত্যাধুনিক ফাৰ্নিচাৰৰ বাবে চিটি ফাৰ্নিচাৰ, 6 মাইল গুৱাহাটী। আমাৰ ঠিকনা 6 মাইল পাঞ্জাবাৰী ৰোড, পুৰবিদাৰীৰ সন্মুখত, গুৱাহাটী। আমাৰ যোগাযোগ নম্বৰ 9435013969।